নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আৰু মোৰ থাম্বনেইল দেখি গম পাইছে আজি মই ক'লৈ গৈ আছোঁ। যিটো ৱাটাৰ ফলত আজি প্ৰায় 20 দিনৰ আগত মানুহে একো গমেই পোৱা নাছিলে, কিন্তু কেনেকৈ ভাইৰেল হৈ গ'ল এই ৱাটাৰ ফলটো। চাওক ভিডিঅ'টো সম্পূৰ্ণকৈ, মই দেখুৱাই আছোঁ তাত মানুহৰ ভিৰ। বন্ধুসকল, কি আচৰিত! ৰূপহী ৱাটাৰ ফলত মানুহৰ ভিৰ দেখি আচৰিত হৈছোঁ। মানে গাড়ী দেখিছেনে? কিমান গাড়ী, কিমান দূৰ দূৰণিৰ পৰা মানুহ আহিছে ৰূপহী ৱাটাৰফল চাবৰ কাৰণে। চাওক, আপোনালোকক দেখাই দিছোঁ মোৰ ভিডিঅ'ৰ জৰিয়তে। আচলতে আচৰিত হৈছোঁ। আজি 15-20 দিনৰ আগত যিটো ৱাটাৰফলত মানুহে গমেই পোৱা নাছিলে আৰু মানুহ একেবাৰে কম আছিলে, কিন্তু দেখিছে এতিয়া বহুত ভিৰ। পাৰ্কিং প্লেচৰ ইয়াতে হেৰি দিয়া আছে, চাওক ইয়াতে ৰাখিব লাগিব গাড়ী, বাইক গোটেই চবফালে মানুহ। আৰু গৈ আছোঁ আমি ৰূপহী ৱাটাৰফললৈ। চাই থাকক ভিডিঅ'টো। আহি এতিয়া ইয়াতে কুপন ল'ব লাগিব, যিহেতু ৱাটাৰফললৈ যাবৰ কাৰণে ইয়াত কুপন ল'ব লাগিব। বাইক চাইক গাড়ী ৰাখিছে আৰু ইয়াতে কুপন ল'ব লাগিব। চাওক কুপন ল'বলৈ লৈছোঁ। দাদা কুপন কেইটকা? গাড়ীত 30, তাৰপিছত বাইক 20। গাড়ীত 30 আৰু বাইকত 20 rupees। টাইমটো চাওক, ভিৰ হৈছে আৰু চাওক কুপন কাটিলোঁ। এইটো কুপন বাইকৰ 20 টকা, গাড়ীত 30 টকা। গতিকে ব'লক ৱাটাৰফলটো দেখাই আছোঁ আপোনালোকক ধুনীয়াকৈ। পাই গ'লো আৰু চাওক আপোনালোকে মানুহ। আজি প্ৰায় 20 দিনৰ আগত মানুহে নাছিলে, কিন্তু এতিয়া মানুহ দেখিলে মানে কি ক'ম আৰু, গোটেই বহুত দূৰ দূৰৰ পৰা মানুহ আহিছে। আপোনালোকে চাওক, মই আগৰ ভিডিঅ'ত দেখাইছোঁ, তথাপিতো আকৌ এবাৰ আহিবলৈ বাধ্য হ'লোঁ। ইমান মানুহ আপোনালোকক দেখাবৰ কাৰণে, আৰু ৰাস্তাটো বহুত ধুনীয়া কৰি দিলে। গতিকে চাই থাকক আগলৈ ভিডিঅ'টো। বন্ধুসকলে এটা আচৰিত কথা দেখিছে আপোনালোকে, মানুহৰ ভিৰ কিমান মানুহ হৈছে। আৰু 20 দিনৰ আগত যোনটো জেগা কোনো মানুহে চিনিয়ে নাপাইছিলে, কিন্তু এতিয়া ক'ৰ মানুহ আহিছে, কিমান আহিছে, তাৰমানে কাকো চিনি পোৱা নাই। তথাপিতো আহিছোঁ আপোনালোকক দেখাবৰ কাৰণে। আপোনালোকে আহক, খুব সুৰক্ষিতভাৱে ইয়াত আহিব পাৰিব, ধুনীয়াকৈ গা ধুব পাৰিব, আৰু সুন্দৰ ধুনীয়া পৰিৱেশটো চাব পাৰিব, আৰু আৰামছে ঘৰলৈ ঘূৰি যাব পাৰিব। একো টেনশ্যন নাই। ইয়াৰ কমিটিয়ে ধুনীয়াকৈ গোটেই পৰিচালনা কৰি আছে। Close till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left.